সাধুটা কম আইতা তুমি কা সাধু কবা মই তোক আজি মিছলিয়া গৰখীয়াৰ সাধু কম কোৱা এখন গাঁৱত এটা ল'ৰা আছিল তাৰ মাক আৰু এটা সৰু ভায়েক আছিল সি গাঁওখনৰ ভিতৰত বহুত দুষ্ট আছিল সি সকলোকে ধাৰাশাস্তি কৰি মাৰিছিল তাৰ পিছত এদিন কি হ'ল জানো বাবা কোনে চিছিল লাৰো কথাটো মানে মই চিছিল বাট কোনো আহ চাবলে এনে জুকাইছিল কি তো সদায় সদায় বিলা কি হয় ধেমালি কৰি থাকো এবা খসাকে বাঘ আহিলে আমি নাখো
আমি কেতিয়াও মিছা কথা ক'ব নালাগে। বাৰে বাৰে মিছা কথা কোৱা মানুহক কোনেও বিশ্বাস নকৰে। মিছা কথা ক'লে নিজৰে বিপদ হয়। এতিয়া গম পালানে কেতিয়াও মিছা কথা ক'ব নালাগে। হ'ব হ'ব, এতিয়া মই মিছা কথা নকওঁ।